So hello students, so আজি আমি ডিসকাস কৰিম কম্বিনেশন. So ইয়াৰ আগতে আমি কি ডিসকাস কৰিলো পারমুটেশন কম্বিনেশন চ্যাপ্টাৰটো আমি বহুতখিনি ডিসকাস কৰিলো. আমি আপ টু 6.3 চ্যাপ্টাৰলৈ কমপ্লিট কৰিছো, ঠিক আছে. So আজি আমি কৰিম কম্বিনেশন 1 শটত ক্লিয়াৰ কৰিম আৰু 6.4 চ্যাপ্টাৰটো একেলগে কমপ্লিট কৰিম, ঠিক আছে বেটা. So তোমালোকে থাকিবা ভিডিওটো গোটেইখিনি বহুত ভালকে পঢ়াই আছো মই, ঠিক আছে বেটা. So কম্বিনেশন মানে কি? So আমি জানো পারমিউটেশন মানে অ্যারেঞ্জমেন্ট, কিবা এটা বস্তু অবজেক্ট কিবা এটা বস্তুক আমি অ্যারেঞ্জ কৰো. সো কম্বিনেশন মানে হল তোমাৰ সিলেকশন. যেনেকে 10টা বল আছে, যিকোনো বস্তু 10টা বস্তু আছে, তাৰ পৰা আমি 3টা সিলেক্ট কৰিব লাগে, ঠিক আছে. 10টা আপেল আছে, 3টা ভাল আপেল আমি সিলেক্ট কৰিব লাগে. সো হেতুক কয় কম্বিনেশন, ঠিক আছে. কম্বিনেশন কেনেকে ইউজ কৰে গম পালা তুমি. সো এটা ডেফিনেশন হয় the number of ways selecting r objects মানে কিবা এটা বস্তু আমি r times object এটাক যেতে সিলেক্ট কৰিম from a set of n dissimilar objects is denoted by NCR, ঠিক আছে বেটা. সো এইবোৰ আৰু ইয়াৰে কম্বিনেশনৰ তোমাৰ অৰ্ডাৰ ইম্পৰ্টেন্ট নহয়. অৰ্ডাৰ বলে তো ওকে মই এটা এক্সাম্পল দি বুজাই আছো. Order is not important আৰু এটো বুজিলোৱা. If you change the order number, new object will not form, should not form. Okay, form না নতুন অবজেক্ট এটা ফর্ম নহয়. কেনেকে মই বুজাই আছো. ধৰা হল আমি এটা ট্ৰায়াঙ্গেল উলালো আৰু ইয়াতে দুটা পইণ্ট আছে. ৰবা মই কৈ আছো ৰবা. ধৰা হল এটা দুটা তিনটা চাৰিটা পাঁচটা পইণ্ট আছে. সো আমি এইটো দি এটা ট্ৰায়াঙ্গেল ফৰ্ম কৰিলো, ঠিক আছে. সো এইটো নাম দিম আমি এ বি সি. ওকে বেটা, এ বি সি ট্রায়াঙ্গেল হল. এটা ট্রায়াঙ্গেলটো আমি কি লিখিব পাৰো? এ বি সি, বি সি এ, সি এ বি. ওকে ওকে. সো সোৱা আমি অৰ্ডাৰ পইণ্ট কিটা চেঞ্জ কৰাৰ পিছত একবাৰ এ পইণ্টে দি ললো, এ বি সি কৰিলো, একবাৰ বি পইণ্টে দি ললো, বি সি এ কৰিলো, এবাৰ সি পইণ্টেৰে ললো, সি এ বি ট্রায়াঙ্গেল এটা ললো. সো এই তিনটা ট্রায়াঙ্গেল এটাই হয় ন, এই তিনটা ট্রায়াঙ্গেল এটাই নহয় জানো. সো সেইকাৰণে কৈছে অৰ্ডাৰ ইজ নট ইম্পৰ্টেন্ট. আমি যেনেকে যোনটো অৰ্ডাৰতে নলও কিয় সেইটো ইম্পৰ্টেন্ট নহয়. ওকে. সো আৰু নতুন বস্তু ফৰ্ম কৰিছে নেকি? নাই কৰা. তো সেইটোকে বুজাইছে ইয়াতে. সো এইটো ফৰ্মুলা এইটো মনত ৰাখিবা, বহুত বেছি ইম্পৰ্টেন্ট. NCR মানে আমি লিখিব পাৰো n ফেক্টৰিয়েল ডিভাইডেড বাই n minus r ফেক্টৰিয়েল ইনটু r ফেক্টৰিয়েল. সো আমি NPR মানে কি পাইছিলো? n ফেক্টৰিয়েল আপন n minus r ফেক্টৰিয়েল. সো ইয়াতে কি হয় NCR আৰু এটা r ফেক্টৰিয়েল এটা মাল্টিপ্লাই হৈ যায়, ডিভাইডেড হয়. সো এইকেইটা ইম্পৰ্টেন্ট প্ৰপাৰ্টি হয়, এইকেইটাও লিখি ল'বা, বহুত ইম্পৰ্টেন্ট হয়. ক'ত ইম্পৰ্টেন্ট হয়? অবজেক্টিভ এক্সামৰ কাৰণে ইম্পৰ্টেন্ট হয়. আৰু 1 মাৰ্কৰ কোৱেশ্চন, তোমালোকৰ 1 মাৰ্কৰ কোৱেশ্চন বৰ্ডত ইয়াৰ পৰা উঠাই দিব পাৰে এটা, ঠিক আছে. ডাইৰেক্ট ইয়াৰ পৰা উঠাই নিদিয়ে, ফৰ্মুলা বেসড উঠাই দিব পাৰে, চান্স বহুত হাই আছে. সো NPR মানে আমি লিখিব পাৰো NCR ইনটু r ফেক্টৰিয়েল. সো NPR মানে আমি কি জানো? n ফেক্টৰিয়েল আপন n minus r ফেক্টৰিয়েল আপন r ফেক্টৰিয়েল কেনসেল আউট হৈ পেলাই এইটোৱে পাম ন. ওকে, NCR ত r ফেক্টৰিয়েল এটা মাল্টিপ্লাই কৰি দিলে আমি কোনটো পাম? n ফেক্টৰিয়েল আপন n minus r ফেক্টৰিয়েল. সেইটো কি হয়? সেইটো NPR এ হয় ন বেটা, ঠিক আছে. সো NCR মানে এইটো মই লিখিলো. NCR মানে আমি এনেকৈ লিখিব পাৰো n c n minus r. ওকে ওকে. তো তোমালোকে এটা এক্সাম্পল লৈ পেলাও চাব পাৰা. ওকে, 5c3 তো আমি লিখিব পাৰো 5c 5 minus 3. সো এইটো কিমান হ'ল? 5c2. ওকে, আমি এনেকৈ লিখিব পাৰো. ওকে, সো এই কন্ডিশন কিটা মনত ৰাখিবা. ইয়াৰে কন্ডিশন এইটোৱে হয়, 0 less than r less than equal to n, যোনটো আমি পারমুটেশনত পাইছো অলৰেডি. সো NCR plus n upon nc r minus 1 তো আমি লিখিব পাৰো n plus 1 cr. সো কেনেকৈ কৰিবা? সো ওপৰত যোনটো আছে n সেম থাকিব লাগিব, আৰু তলৰ টাৰ্মটো, তলৰ r টাৰ্মটো তলৰ টাৰ্মটো হেতু যদি ডাঙৰটোতকে এটা কম থাকে তো আমি এইটো ফৰ্মুলা ইউজ কৰিব পাৰো, ঠিক আছে. আমি কি লিখিব পাৰো? ওপৰত এটা প্লাস কৰি দিম n plus 1, সো তলতো এটা প্লাস কৰি দিম
r minus 1 plus 1 মানে r এ আহি যাব ঠিক আছে বেটা সো এটু মনত ৰাখা এটু কিন্তু এটু ফৰ্মুলাৰ পৰা আহিছে ঠিক আছে ncx আৰু ncy যেতিয়া থাকে আমি x কম্পেয়াৰ কৰিব পাৰো x y আৰু এটু n - r মানে কি লিখিব পাৰো আমি nc n - y লিখিব পাৰো নাই সো x n - y লিখিব পাৰো ওকে সো এই গিটা মনত ৰাখা তুমি আৰু লিখি লোৱা নোটছত বহুত ইম্পৰ্টেন্ট এইগিটা এইখিনিতে তোমাৰ কোটে কম্বিনেশন শেষ কোটেখিনি বহুত ভালকৈ পঢ়াই দিলে ওকে বেটা সো এতিয়া আমি স্টার্ট কৰিম 6.4 চ্যাপ্টাৰ তো এইখিনি থাকক দিয়া এইখিনি ইউজ হ'ব এতিয়া অলপ চলপ Okay, 6.4 start করিম question number 1 করিম NCERT দিয়া আছে questioner NCERT is equal to NC2 so আমাক find out কৰিব দিছে NC2 ৰ ভ্যালু হয় NC2 ৰ ভ্যালু okay বেটা so কেনেকৈ find out কৰিবা so আমি এইটো জানো NCX is equal to NCY থাকিলে আমি কি পুট কৰিব পাৰো x is equal to y আৰু x is equal to n minus y okay so ইয়াতে x কোনটো হয় 8 হয় y কোনটো হয় 2 হয় ঠিক আছে so x ৰ জায়গাত আমি 8 is equal to 2 লিখিব পাৰো হাই 8 is equal to 2 নহয় আমি এইটো ফৰ্মত লিখিম x is equal to n minus y okay বেটা x is equal to n minus y আৰু so y ৰ জায়গাত আমি কি লিখিলো এইটো যেতিয়া আমি প্ৰুফ কৰলো y ৰ জায়গাত n minus y লিখিলো ন n minus r লিখি পেলাই okay ঠিক আছে so 8 is equal to আমি লিখিব পাৰো n minus 2 okay এইটো ফৰ্মুলা ইউজ কৰিছো আৰে সোয়া এইটো আমি ncx টো আমি এনেকে লিখিব নোৱাৰো জানো nc n minus y কেনেকে আমি জানো ncr যেতিয়া থাকে আমি লিখিব পাৰো nc n minus r লিখিব পাৰো সো হেতু তো সেম কৰিলো x আৰু এইটো টার্ম কম্পেয়াৰ কৰিলো ঠিক আছে বেটা ঠিক আছে সো এনেকে ডাইৰেক্ট কৰিলে তোমালোক কনফিউজ হ'ব সো ডাইৰেক্ট কৰিছো nc8 nc n minus 2 লিখিব পাৰো আমি ওকে ক্লিয়াৰ হৈছে সো ইয়াতে আমি এইটো ফৰ্মত দেখা পালো আমি এইটো ফৰ্মত দেখা পালে আমি কি কৰিব পাৰো এইটো কম্পেয়াৰ কৰিব পাৰো x is equal to n minus 1 ৰ লগত সো 8 টো আমি n minus 2 ৰ লগত কম্পেয়াৰ কৰো সো n ৰ ভ্যালু কি পাম আমি 10 সো আমাক কি ফাইন্ড আউট কৰিব দিছে nc2 বলে তো so therefore nc2 is equal to 10c2 আহিব 10c2 আমি কি পাৰো 10 factorial upon 10 minus 2 factorial আৰু 2 factorial so 10 factorial to তলত কি আহিব 8 factorial আৰু 2 factorial তলত কি থাকিলে 8 factorial থাকিলে so 10 টো আমি কৰলৈকে কনভাৰ্ট কৰিম 10 into 9 into 8 factorial 8 factorial cancel 2 তো আমি কি লিখিব পাৰো 2 into 1 5 times যাব 5 9 45 45 is the answer okay clear হৈছে so এটা next question টা আমি করি next question কি করি question number 2 এটা কৰিম মই এটা নিজে কৰিবা ঠিক আছে বেটা এটা question মই কৰাই দিম এটা question তুমি নিজে কৰিবা ট্রাই কৰিবা মানে কি এটো question যদি বুজি পা হেতু পাৰিবাই আমাক দিয়া আছে question number 2 1 2 দে twice nc3 such that 2 nc3 আৰু 12:1 বুলি দিয়া আছে সো এটো সলভ কৰিব দিছে আৰু n ৰ ভ্যালুটো ফাইন্ড আউট কৰিব দিছে সো হিয়াৰ n is equal to 1 সো আমি কি কৰিম আমি ডাইৰেক্ট ফৰ্মুলা পুট কৰিম ফৰ্মুলা বলে তো ncr ফৰ্মুলাটো কি আছিল আমাৰ ncr is equal to n factorial upon n minus r factorial এটা ফৰ্মুলা জানিলে হ'ব ইয়াৰ r factorial লিখিব পাৰো বেটা ওকে সো আমি ইটো থাকিলে কি বুলি লিখিব পাৰো ডিভাইড ফৰ্মত লিখিব পাৰো সো এটো আমি এনেকে ডিভাইড কৰিব দিব পাৰো twice nc3 upon nc3 is equal to 12 লিখিব পাৰো 12 by 1 12 এ আহিব ঠিক আছে সো এতিয়া twice n factorial আহিব ইয়াতে ওপৰ ওকে তলত কি আহিব twice n minus 3 factorial
twice n minus 3 factorial আৰু 3 factorial এইটো ফৰ্মুলা ইউজ কৰিছো ডাইৰেক্ট ওকে সো এইটো কি লিখিব পাৰো n factorial upon n minus 3 factorial আৰু 3 factorial 3 factorial cancel out কৰি দিয়া ওকে সো ইয়াতে কি আহিব twice n factorial to n factorial মানে কি ইয়াৰ আগৰ নাম্বাৰ কিটা মাল্টিপ্লাই হৈছে ন কিমানলৈ মাল্টিপ্লাই হৈছে up to twice n twice n ৰ আগৰ নাম্বাৰটো কি twice n minus 1 তাৰ আগৰ নাম্বাৰটো কি twice n minus 2 হেনেকে যাই থাকিব ন সো twice n টো আমি লিখিব পাৰো twice n minus 1 twice n minus 2 up to twice n minus 3 factorial কিয় লিখিলো বেটা সো সোৱা ইয়াতে তলত twice n minus 3 factorial আছে সো হেতু কেনসেল আউট কৰিব লাগিব ন ঠিক আছে নহল twice n minus 3 factorial ভ্যালু কেনেকৈ ওলাব তুমি ওকে সো n factorial to same আমি কিমানলৈ লৈ যাম n minus 3 factorial লৈ যাম সো n factorial to আমি লিখিব পাৰো n into n minus 1 n minus 2 n minus 3 factorial ओके सो नीचे क्या आएगा n minus 3 factorial এটো তো আগৰ পৰা আছে n minus 3 factorial সো ইয়াৰ পৰা এইটো ক্যান্সেল এইটো ক্যান্সেল এইটো ক্যান্সেল এইটো ক্যান্সেল 12 দিয়া আছে ওকে বেটা সো উপৰত কি থাকিলে twice n to থাকিলে twice n থাকিলে twice n minus 1 থাকিলে সো সোৱা এইটোৰ পৰা আমি 2 এটা কমন লব পাৰো বেটা এইটো টাৰ্মৰ পৰা 2 এটা কমন লব পাৰো কিয় তলত n minus 1 এটা আছে সোৱা এইটো n minus 1 হেতু ক্যান্সেল আউট কৰিম আমি সো n into n minus 1 n minus 2 is equal to কিমান দিয়া আছে 12 সো এইটো টার্ম ক্যান্সেল ওকে সো n ক্যান্সেল ওকে সো ইয়াতে কি আহিব না লাগে ডাইরেক্ট ক্রস মাল্টিপ্লাই কৰি দে এইটো দি এইটো সো 12 টো আমি কি লিখিব পাৰো 12 by 1 ইমান বেসিক্স পঢ়াইছো দেখিছা twice n minus 1 এইটো কিমান 4 8n minus 4 তো ক্রস মাল্টিপ্লাই কৰিলে কিমান আহিব 8n minus 4 is equal to 12 আছে 12n minus 24 এটো যেটা সলভ কৰিবা তুমি পাবা 12n 8n 4n 4 to ifel লইলে 20 okay so n is equal to 5 পাবা okay note down করা এখানে okay লিখা আছে সো বুজিছা তোমালোকে বস্তুখিনি ওকে সো পারমুটেশনতকে কম্বিনেশন বেশি ইজি হয় মই তো কৈ দিছো আগৰতে সো কোশ্চেন নম্বৰ 3 দিয়া আছে মই ইয়াতে দি দিম এটা say how many chords can be drawn through a 21 points on a circle chords মানে কি আগতে বুজি লোৱা কনসেপ্টটো যে এটা সার্কেল আছে এনেকে ওকে সো ইয়াতে তোমাৰ এই সারফেসত 21 পয়েন্টস আছে বুলি কৈছে এটা দুটা তিনটা চাৰিটা পাঁচটা এনেকে 21 পয়েন্টস যা থাকিব আৰু ওকে বুজিছা এটা সার্কুলার সারফেসত তোমাৰ 21 পয়েন্টস আছে সো chords মানে কি chord মানে এটা লাইন ওকে যোনটো ইন্টারসেক্ট কৰি পেলাই ইন্টারসেক্ট কৰে সার্কেলটাক ইন্টারসেক্ট কৰে ঠিক আছে সো ইন্টারসেক্ট কৰিবৰ কাৰণে কেইটা পয়েন্ট লাগিব এটা সার্কেলক ইন্টারসেক্ট কৰিবৰ কাৰণে কেইটা পয়েন্ট লাগিব দুটা পয়েন্ট লাগিব কেনেকে সো এই ধৰা হল chordটো এনেকে কাট খাইছে সো এইটো এটা পয়েন্ট সো এইটো এটা পয়েন্ট ওকে সো আমাক খুদিছে যে 21 পয়েন্টেৰে কেইটা chord ড্ৰ কৰিব পাৰিম আমি সো আমি ডাইরেক্ট কৰিম সো নাম্বার অফ ওয়েজ আমাক কেইটা পয়েন্ট লাগে পয়েন্ট কেইটা লাগে এটা chordৰ কাৰণে 2 পয়েন্টস লাগে ওকে তো টোটাল নাম্বার অফ পয়েন্টস কে কিমান দিয়া আছে টোটাল পয়েন্টস কিমান দিয়া আছে 21 দিয়া আছে ওকে সো আমি কৰিম নাম্বার অফ ওয়েজ কি কৰিম আমি 21 c2
এইটো সলভ কৰা ডাইৰেক্ট এনসাৰ পাবা ওকে সো এইটো কি আহিব 21 factorial upon 21 minus 2 কিমান আহিব 19 factorial upon 2 factorial so 21 factorial to আমি up to 19 অল লিখিব পাৰো 21 20 into 19 factorial upon 19 factorial into 2 to আমি ভাঙি দিব পাৰো 2 into 1 2 into 1 okay so 19 factorial cancel ইয়াক কিমান টাইম যাব 10 times 2d 20 so 21 into 10 210 ways okay beta clear হৈছে এখিনি so এতিয়া আমি কৰিম question number 4 okay আমাক কৈছে in how many ways can a team of 3 boys and 3 girls be selected from 5 boys and 4 girls আমাক কৈছে কি question number এইটো কিমান 4 নে 5 আছিল 4 so আমাক কৈছে পাঁচটা লৰা আছে 5 boys আছে আৰু 4 girls আছে okay আৰু এনেকা question দিলে এনেকে চাৰ্ট এখন বনাই লবা বেছি ইজি হ'ব আৰু ফুল হোৱাৰ চান্স কমি যাব সো পাঁচটা বয় দিছে ফাৰ্স্টে কৰিব পাঁচটা বয় দিছে ওপৰত লিখিম চাৰিটা গাৰ্ল দিছে ইয়াতে লিখিম ওকে এনে কলম বনাই লবা তাৰপিছত আমাক কৈছে কি how many ways can a team of 3 boys and 3 girls can be selected okay so পাঁচটা বয়ৰ পৰা আমি কেটা সিলেক্ট কৰিব লাগে তিনটা বয় চাৰিটা গাৰ্লৰ পৰা কেটা সিলেক্ট কৰিব লাগে তিনটা গাৰ্ল okay so number of ways ইয়াতে আমি দিম কিমান আহিব 5c3 into 4c3 okay চাৰিটা গালৰ পৰা আমি তিনটাহে সিলেক্ট কৰিব লাগে আৰু পাঁচটা লৰাৰ পৰা আমি তিনটা চাৰিটা ছোৱালীৰ পৰা তিনটা পাঁচটা লৰাৰ পৰা তিনটা okay so আমি মাল্টিপ্লাই কৰিছো এতিয়া বুজি পাইছা এতিয়া ইখিনি বুজি পাইছা যে মই যে ফার্স্ট লেকচার জনে চাইছা পারমুটেশন কম্বিনেশন মই যে বুজাইছিলো এডিশন রুল সাবট্রাকশন রুল ফান্ডামেন্টালস অফ কাউন্টিং সো দেখিছা মাল্টিপ্লাই হিলে না হয় না ঠিক আছে সো 5 ফ্যাক্টোরিয়াল তো আমি কি লিখিম 5 ফ্যাক্টোরিয়াল upon 5 minus 3 factorial 2 factorial আৰু 3 factorial into 4 factorial 4 minus 3 1 factorial 3 factorial বুজিছা মই ডাইরেক্ট কৰিছো সো 5 to up to কিমান লিখিম 5 into 4 3 factorial ta hibo 3 factorial cancel out hobo 2 likhim into ইয়াতে 4 থাকিব আৰু উটল 1 থাকিব 4 into 3 factorial 3 factorial cancel out hobo ঠিক আছে 24 সব কিমান টাইম 2 times 40 আহিব आंसर okay number of ways 40 okay তো বুজি আছা বেটা বস্তুখিনি বুজিটো পাব লাগে সো এটা কোন কোশ্চেন নাম্বার 6 okay আমাক খুদিছে find the number of ways of selecting 9 balls from 6 red balls আকৌ এনেকা চাৰ্ট বনোৱা তিনটা কিয় বনাইছো আৰু আমাক কৈছে 6 red balls 6 r লিখিছো বাৰু মই বুজি পাইছা r মানে red balls আৰু 5 white balls 5 white balls and 5 blue balls okay find the number of ways of selecting 9 balls okay from 6 red balls 5 white balls and 5 blue balls if each selection consists of 3 balls of each column each color আমাক কৈছে কি 6টা red ball দি আছে 5টা white ball আৰু 5টা blue ball দি আছে ঠিক আছে বেটা আৰু তাৰ পৰা 9টা বল উলাব দিছে 9টা বল সিলেক্ট কৰিব দিছে উলাই পেলাই সিলেক্ট 9টা বল সিলেক্ট কৰিব দিছে আৰু খুদিছে যে আৰু কৈছে কি গুটেই গিটাৰ পৰা তিনটা কে উলাব দিছে আৰু তাৰ পিছত খুদিছে আমাৰ number of ways of selecting 9 balls খুদিছে মানে গুটেই গিটা বলৰ red ballৰ পৰা কেটা সিলেক্ট কৰিব দিছে তিনটা white ballৰ পৰা তিনটা blue ballৰ পৰা তিনটা ঠিক আছে each color each selection if each selection consists of 3 balls each color okay beta so তিনটা বুলি দিছে each বুলি দিছে so ইয়াৰ number of ways কি আহিব
6C3 6C3 5C3 into 5C3 okay so এটা আমি লিখিব পাৰো 6 factorial upon 6 minus 3 3 factorial into 5 factorial 5 minus 3 2 factorial 3 factorial into 5 factorial 2 factorial 3 factorial okay okay তুমি যেটা এইখিনি সলভ কৰিবা তুমি পাবা 2000 आंसर সো এইখিনি আৰু মই গ্যাৰান্টি লৈছো যে এইখিনি সলভ কৰিব পাৰিবা তুমি ওকে বেটা ওকে ওকে ক্লিয়াৰ হৈছে মানে আৰু এবাৰ বুজাব লাগিব আৰু এবাৰ বুজাইছো ফাইন্ড দা নাম্বাৰ অফ ওয়েজ selecting 9 balls from 6 red balls 5 white balls 5 blue balls আমাক এইটা নম্বৰৰ পৰা এইটা বলৰ পৰা ছটা red ball পাঁচটা white ball আৰু পাঁচটা blue ballৰ পৰা আমাক নটা বল ওলাব দিছে আৰু কৈছে কি 6 each কালাৰৰ পৰা তিনটা কে ওলাব দিছে ওকে তো তাৰ পিছত খুদিছে নাম্বাৰ অফ ওয়েজ টু খুদিছে যে কেনেকে ওলাব পাৰে কেনেকে ইন দা সেন্স ফাৰ্স্টে তুমি ব্লু বল টু লালা সিলেক্ট কৰিলা তাৰপিছত হোৱাইট বল টু হেনেকে সিলেক্ট কৰিব লাগিব আৰু বেছি বাদ দিয়া তো এইখিনি বুজিছা সো এটা আৰু এটা বলছৰ ওপৰত কোশ্চেন কৰিম আমি এটো কোশ্চেন নম্বৰ কোনটো আছিল পাহৰিলো মই কোশ্চেন মই দি দিম বাৰু চালো A bag contains 5 black and 6 red balls. Determine the number of ways in which 2 black and 3 red balls can be selected. Okay. আমাক দিয়া আছে পাঁচটা black ball 5 black balls দিয়া আছে আৰু 6 red ball দিয়া আছে okay okay so আমাক কৈছে কি determine the number of ways in which 2 black ball and 3 red balls can be selected okay মানে পাঁচটা এটা বেগ আছে এটা বেগ তোমাৰ স্কাই বেগ হোক জি বেগ ন তাতে বেগৰ ভিতৰত পাঁচটা ব্ল্যাক বল আছে আৰু ছটা রেড বল আছে হোমওয়ার্ক হোৱা আছে ঠিক আছে প্রবাবিলিটি এন অপশন বহুত আছে এতিয়া না ক্লাস 12 ত পঢ়া সো তাৰ পৰা যেতিয়া তুমি বলটো উলাবা ওকে বলটো উলাবা সো তাৰ পৰা ব্ল্যাক বল কিমান বাৰ উলোৱাৰ চান্স থাকে আৰু ৰেড বলটো কিমান বাৰ কেনেকে উলোৱাৰ কিমান চান্স থাকে হেতু খুদিছে মোৰ এতিয়া কম্বিনেশন আৰু প্ৰবাবিলিটি মিক্স হৈছে বেয়া নাপাবা so the number of ways in which 2 black and 3 red balls can be selected okay so একদম বেসিক্স তুমি এনে চাৰ্টটো বনাই ললা পাঁচটা ব্ল্যাক বল লিখলা ছটা রেড বল লিখিছে তাৰ নেক্সট কি দিছে in which 2 black and 3 red balls can be selected so দুটা বল সিলেক্ট কৰিব লাগিব ব্ল্যাক তিনটা বল রেড সিলেক্ট কৰিব লাগিব ঠিক আছে সো নাম্বার অফ ওয়েজ কিমান আহিব 5c2 into 6c3 okay beta clear hoise ekhini so 5c2 তুমি এটু 10 পাবা এটু 20 পাবা টোটাল কিমান পাবা 200 is the answer okay beta selection er upor doubt ase ta thakibo to na lage moi te probability mix hoy gise re so ekhini hoy gol so আজকে লে ইতনে আৰু কিটা কোশ্চেন আছে মই অলমোস্ট কিটা কোশ্চেন কৰালো তোমাক ছটা কোশ্চেন কৰিলো আৰু তিনটা কোশ্চেন আছে 6.4 এই তিনটা কোশ্চেন তোমালকে নিজে ট্রাই কৰা যোনকিটা ইম্পৰ্টেন্ট কোশ্চেন মই অলৰেডি কৰি দিলো এই লাষ্টৰ দুটা কোশ্চেন বলছৰ ওপৰত কেনেকুৱা টাইপ কোশ্চেন আহে কম্বিনেশনৰ ওপৰত বেসিক্যালি আহে ইয়াৰ পিছত মই আৰু এটা লেকচাৰ লম মিসলেনিয়াছৰ ওপৰত ছটা সাতটা কোশ্চেন সলভ কৰিম বাকি এটা নিজে কৰিব লাগিব তুমি সো আজকে লে ইতনা হি বেটা সো ইয়ালো আহা কাৰণে তোমাৰ বহুত বহুত ধন্যবাদ Thank you. So bye bye. Good night. Take care. Sweet dreams.